ডাঙৰ আছিল ৰুমগিলা আনি আমাৰ তাৰে কোৱা তাই গিলা আকৌ ইমান ভয় নালাগে ন ইয়াতে কিবা হেৰি মানে গাছ চাছে দি ভয় লাগে মানুহ থাকিলে ফলৰে দুনিয়া হয় চব ফল আছে সব ফলৰ গছ হয় পিছফালে এইবিলাক আগফালে এইবিলাক গোটেই আম গছ কঁঠাল আপুনি কি খাব নালাগে চব কিনিবই নালাগে মানুহবিলাকে কুকুৰটো নাই কুকুৰ নাই ফুক ফুক কৰি থাকা ওলা বোলে মানে ফুকি আছে গেন্দাই ফুল লাগছে না